যেতিয়া মই এই জেগাডোখৰ পাইছিলোঁগৈ তেতিয়া মই ৰিয়েলাইজ কৰিছিলোঁ যে এইডোখৰে সবতছে ধুনীয়া জেগা বুলি তো হাই গাইজ গুড মৰ্ণিং ফ্ৰম মাউণ্টেইন ভিলেজ তো আজি আমাৰ ডে টু হয় ইয়াত তো আজি আমি যাম ইনফিনিটি পুল তো ফাৰ্ষ্ট যাম আমি ইনফিনিটি পুল তাৰপিছত যাম আমি হট স্প্ৰিং তো এতিয়া প্ৰথমতে চাহ খাই লওঁ মানে মৰ্ণিং ব্ৰেকফাষ্ট কৰি লওঁ তাৰপিছত আমি লাহেকৈ ইয়াৰ পৰা ওলাই যাম ওলাই গৈ আমি আজি যিমান ওচৰত মানে লোকেশ্যন আছে ধুনীয়া ধুনীয়া লোকেশ্যন আছে তো সেইবোৰ সব আমি ভিজিট কৰিম এক্সপ্ল'ৰ কৰিম তো বহুত ভাল লাগিব প্ৰথমতে আমি চাহ আৰু ব্ৰেড বিস্কুট খাই ল'লোঁ যাবলৈ লৈছোঁ মনলি প্ৰথমতে আমি যাম মনলিত ষ্ট্ৰাকচাৰ এটা দেই তাৰপিছত আমি যাম অতিৰিংগাই অতিৰিংগাই যাম তাৰপিছত আমি চামগৈ হট স্প্ৰিং তো ইয়াৰ পৰা যিমান সোনকালে পাওঁ এতিয়া গৈ থাকোঁ তো ব'লক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বুম বা এতিয়া ইয়াত আহি কেনেকুৱা লাগিলে মই প্ৰথমতে নাহোহে বুলি কৈছিলা মইহে তোমালোকক লৈ আহিলোঁ অঁ অঁ মইতো আহিম বুলি কৈছোঁ ন তোমালোক ইয়ালৈ নাহায় এলাহ যি এলাহ এলাহ এক্সপ্ল'ৰটো কৰিম ন আমি এক্সপ্ল'ৰ কৰিব আহিছোঁ ন জেগা দেখাইছোঁ ভালকৈ এয়া চক না কি নেচাৰেল বিউটি তো গাইজ মানে ইয়াত মানে কি হয় এনেকুৱা নেচাৰেল প্লেচ এটা আহিলে মানে যিমানখিনি ষ্ট্ৰেছ টেনচন এইবিলাক চব ফ্ৰী হৈ যায় ন হয়নে প্ৰথমতে নাহোঁ বুলি কৈছিলা ন তোমালোকে চাউণ্ড কোৱালিটি কেনেকুৱা আহিছে মই নাজানো দেই একদম চাগে বেকাৰ আহিব চাগে মাইকটো কাৰণ বেয়া মানে মোৰ মানে তো সেইকাৰণে ইমান ঠিক নাপাব চাগে চাউণ্ড কোৱালিটি অ' গাইজ কাম হিয়াৰ হেই বট অফ ইউ প্লিজ কাম হিয়াৰ তো ফটো মাৰ চব ব্যস্ত মানে মই অকল জাষ্ট ভিডিঅ' বনাইছোঁ ইয়াত মানে মই ফটো মাৰিছোঁ বাট ইনষ্টাগ্ৰামত আপোনালোকে মোক ফ'ল' নকৰে সেইকাৰণে কৈছোঁ ফ'ল' কৰি ল'ব সেইকাৰণে বহুত ফাইদা আছে ইনষ্টাগ্ৰামত ফ'ল' কৰিলে কাৰণ কেলে মই য'ত যাওঁ পুৰা ষ্টৰি দি থাকোঁ মানে সেইকাৰণে মেইন কেচ তাৰপিছত আমি গ'লোঁ চাউথ ৱেষ্ট খাচী হিলছৰ ভিউ পইণ্ট চাবলৈ তো গাইছ আমি ইয়াত পাই গ'লোঁহি ফাৰ্ষ্ট ইয়াত এক্সপ্ল'ৰ কৰি যাম এই জেগাটো চাই যাম চাই আমি নেক্সট লোকেশ্যনলৈ যাম তো Don't want me
on the side and I'm waiting. Got a little time, maybe all night if I'm patient. So guys, এইটোৱে আছিলে মোৰ ছেকেণ্ড পাৰ্ট অফ মেঘালয়া। তো এইটোতে মই ইমান দিন লগালোঁ আপলোড কৰিবলৈ।